অবৈধ প্ৰেমী কাল হল নেকি ২২ লাখ টকাৰ লোভত অবৈধ প্ৰেমিকৰ সৈতে মিলি হত্যা স্বামীক বিশ্বনাথৰ বুৰ্হিগাং নদীত বুধবাৰে উদ্ধাৰ হয় এটা মৃতদেহ মৃতদেহটো আছিল বিশ্বনাথৰ শশাংক কটকীৰ স্বাধীনতা দিবসৰ দিনা পিকনিক খাবলৈ বুলি ওলাই যোৱা শশাংক কটকীৰ মৃতদেহ বুধবাৰে উদ্ধাৰ হোৱাৰ পাছতেই শশাংক কটকীৰ পত্নীক আটক কৰে বিশ্বনাথ আৰক্ষীয়ে কাৰণ শশাংকৰ পত্নী লক্ষ্য হীৰা ভূঞা কটকীয়ে শশাংকক হত্যা কৰাৰ সন্দেহ পৰিয়ালৰ লোকৰ মতে মৃত শশাংক কটকী আৰু পত্নী লক্ষ্য হীৰা ভূঞা কটকীৰ মাজত আছিল পাৰিবাৰিক কণ্ডল শশাংকৰ পত্নী লক্ষ্য হীৰা ভূঞা কটকীয়ে শশাংকৰ লগত নাথাকি ভাড়াৰ ৰুম লৈ থকা আৰম্ভ কৰিছিল পৰিয়ালৰ লোকৰ মতে লক্ষ্য হীৰা ভূঞা কটকীৰ আছিল আন যুৱকৰ সৈতে অবৈধ সম্পৰ্ক আৰু সেই অবৈধ প্ৰেমিকৰ সৈতে লগ লাগি শশাংকক হত্যা কৰাৰ সন্দেহ পৰিয়ালৰ লোকৰ মৃত শশাংক কটকীয়ে মাটি বিক্ৰী কৰি লাভ কৰিছিল প্ৰায় ২২ লাখ টকা আৰু সেই ২২ লাখ টকা পোৱাৰ পাছৰে পৰা শশাংকৰ পত্নী হৈ পৰিছিল অস্থিৰ আৰু সেই টকাৰ দুফতেই শশাংকক পত্নীয়ে অবৈধ প্ৰেমিক দীপাংকৰ বৰাৰ সৈতে লগ লাগি হত্যা কৰাৰ সন্দেহ কৰিছে পৰিয়ালৰ লোকে দাদাৰ শশাংকৰ কটকীৰ বৌ লক্ষ্যীয়া কটকী তেওঁ যেতিয়া দাদাই মাটি বিক্ৰী কৰিবলৈ ২২ লাখ টকাটো পাইছিলে তাৰ পিছৰ পৰাই অলপ অস্থিৰ যেন হৈ পৰিছিলে তেওঁ ইয়াত নাথাকিছিলে তেওঁ ভাড়াঘৰলৈ কমাৰগাঁৱত কোচগাঁৱত আছিলে তাৰপিছত তেওঁ সঘনাই দাদাৰ কাজিয়া কৰিছিলে পইচা লাগে ফুৰিবলৈ যায় তাৰপিছত আমি গম পালোঁ তেওঁলোকে জিম জইন কৰিলে জিমত তেওঁ এফেয়াৰ ষ্টাৰ্ট হ'ল এফেয়াৰত তাৰপিছত তেওঁলোকৰ নানা প্ৰকাৰৰ যুদ্ধ হ'ল কাজিয়া হ'ল আৰু ল'ৰাটোৰ লগত বিভিন্ন জেগাত ফুৰিবলৈ যায় ল'ৰাটোৰ নাম দীপাংকৰ বৰা তাৰপিছত লাষ্ট অলপ এসপ্তাহৰ আগত দীপাংকৰ বৰাই তাৰ ফ্ৰেণ্ডকেইজনৰ লগত তেওঁ মাৰিবলৈ আহিছিলে তাৰপিছত আমাৰ গাঁও তিনিজন ফ্ৰেণ্ডৰ লগত তাৰপিছত গাঁৱৰ ল'ৰাকেইজন গৈ পেলাই তেওঁ উদ্ধাৰ কৰোঁতে তেওঁলোক পলাইছিলে তাৰপিছত দাদা আহিছিলে আৰু বিভিন্ন ইনষ্টাগ্ৰামত FBত তেওঁ যিখিনি ফটো দিছে তাক দেখি পেলাই দাদা যথেষ্টমান দুখ হৈছিলে চাইক'লজিকেলি এফেক্ট হৈছিলে যাৰ কাৰণে ড্ৰিংক কৰিবলৈ লৈছিলে তাৰপিছত সেয়াই আৰু তাৰপিছত ঘটনা ইয়াই ঘটি গ'ল এই পৰিকল্পিত হত্যাকাণ্ড বুলিয়ে ভাবোঁ লক্ষ্য হীৰা ভূঞা কটকী তাৰপিছত দীপাংকৰ বৰা আৰু এই চাৰিজনৰ লগত মিলি পেলাই হত্যা কৰিছিলোঁ আমি সন্দেহ কৰোঁ ধেমাজিৰ পৰা লক্ষ্য হীৰাক বিবাহ কৰোৱা শশাংকই পত্নীক বিশ্বনাথ মহাবিদ্যালয়তো নামভৰ্তি কৰি দিছিল কিন্তু পাৰিবাৰিক কণ্ডলৰ বাবে লক্ষ্য হীৰাই ভাড়াঘৰতো শশাংকৰ ভনীয়েক বুলিহে কৈ বাস কৰিছিল আৰু জিমলৈ যোৱা আৰম্ভ কৰিছিল লক্ষ্য হীৰাই লক্ষ্য হীৰাই যোৱা জিমতেই প্ৰশিক্ষক আছিল দীপাংকৰ প্ৰায় চাৰি বছৰ ধৰি দীপাংকৰৰ লগত চিনাকি আছিল লক্ষ্য হীৰাৰ সেই দীপাংকৰৰ লগতে লগ লাগি আৰু চাৰিজন যুৱকৰ সহায় লৈ শশাংকক হত্যা কৰাৰ সন্দেহ কৰিছে পৰিয়ালৰ লোকে দীপাংকৰ বৰা জনামতে এজন ট্ৰেইনাৰ জিমৰ ট্ৰেইনাৰ য'ত আমাৰ শশাংকৰ পত্নীয়ে গৈ তাতে জিম ট্ৰেইনিঙৰ লগতে তাৰ লগত কিবা অবৈধ প্ৰেমৰ স্থাপন কৰে হয় শশাংকই যিহেতু বৌক দুবছৰ ধৰি পঢ়াইছিলেও আমাৰ বিশ্বনাথ কলেজত সি বহুত কষ্ট কৰিছিলে যিহেতু তেখেত এজন কৰ্মৰতও আছিলে তেওঁ এজন অকল এজনেই আমাৰ পৰিয়ালটো তেওঁ ইনকাম চ'ৰ্চ কৰি আছিলে আৰু সেই তেনেকুৱা ল'ৰাকে পত্নী আৰু প্ৰেমিকাই মিলি যদি এই চাৰিজন যুৱকৰ সৈতে হত্যা কৰিছে তেওঁ ভাবক আপোনালোকে কিমান সিহঁতে এটা বেয়া ষ্টেপ লৈছে কাৰণ তেখেতে ঘৈণীয়েকক দুবছৰ ধৰি আমাৰ বিশ্বনাথ কলেজত পঢ়াইছিলোঁ যিহেতু তেওঁ ধেমাজিৰ পৰা বিয়া পাতিছিলে আঞ্চলিক নামঘৰত আমাৰ বিয়া সম্পূৰ্ণ হৈছিলে বিবাহ সম্পূৰ্ণ হৈছিলে তাৰপৰা শশাংক কটকীয়ে যিহেতু তেনেকুৱা এটা মানসিক চাপ এটা পাইছে আমাৰ দাদাই যিহেতু এনেকুৱা ফটো ভিডিঅ' বয়ফ্ৰেণ্ডৰ লগত তেনেকৈ দি থাকে দীপাংকৰ বৰাৰ লগত এই লক্ষ্য হীৰা ভূঞা কাকতীয়া দি থাকে তো আমাৰ দাদাক অলৰেডি সিহঁতে মানে মানসিক চাপ এটা পেলাইছিলে আৰু এই পোন্ধৰ আগষ্টৰ দিনাখন লৈ গৈ তেনেকৈ এটা হত্যা কৰিছে বুলি আমি দাবী কৰিছোঁ পৰিয়ালৰ শশাংকৰ মৃতদেহ উদ্ধাৰ হোৱাৰ পাছতো শশাংকৰ পত্নীয়ে এবাৰলৈ নাহিল শশাংকক চাবলৈ বৰঞ্চ ভাড়াঘৰৰ পৰা পলাবলৈ চেষ্টা কৰাৰ অভিযোগ উত্থাপন কৰিছে পৰিয়ালৰ লোকে যাৰ বাবে লক্ষ্য হীৰাই শশাংকক হত্যা কৰিছে বুলি ভাবিবলৈ বাধ্য হৈছে বুলি জনালে পৰিয়ালৰ লোকে তোমালোকে নিছে আৰু তোমালোকেই আকৌ এনেকৈ আহি কিছু তোমালোকৰ লগত কৈছে যদি তোমালোকৰ লগতে আহিব তেতিয়া আমাৰ সন্দেহ ইটো সিটো কথাৰ লগতে কথাৰ উল্টা পুল্টা হ'ল উল্টা পুল্টা হোৱাৰ পিছত তেতিয়া আমি সন্দেহত হেৰিয়াত গৈ আমি থানাত হেৰি কৰিলোঁ দিলোঁগৈ তেওঁলোকক থানাত খোজ কৰোঁতে কথাখিনি ওলাই পৰিল মানে নামখিনি পৰিচয়খিনি কিন্তু তেখেতেতো লাষ্টটো পোৱা নাই লাষ্টটো যেতিয়াই আমি পাছদিনাখন লাষ্টটো পালোঁ পোৱাৰ পিছত তথাপিও তেওঁ পত্নী
সেই ঘরখনত খবর লোবলে নাহিল বা থানা তাতা যে মোর স্বামী যে পানিত পড়ছে বা হেরি যে কোনোটা মানে কেস একটা হেরি করবলে নগল। তারপর যেতিয়া লাস্ট অন্তিম টাইমত আহি ঘর আমি এবার দেখুয়ে আকো শ্মশানলে নিয়ার যেটু হেরি করেছিল গুটি ইয়াত রাইজ আছে গোপিনী আছে তথাপি নাহি নাহি পলাবলেহে মানে চেষ্টা করি এই মোর মানে হেরি বড়ি হব পত্নী শশাঙ্কর পত্নী। বিশ্বনাথ আরক্ষীর মৃত যুবকজনের বন্ধু চারিজনক গ্রেপ্তার করার লগতে বুধবারে নিশা মৃত শশাঙ্ক কটকীর পত্নী লক্ষ্যহীরা ভূঁয়া কটকীকো বিশ্বনাথ আরক্ষীর গ্রেপ্তার করে সোধা পোছা অব্যাহত রাখিছে। আরক্ষীর তদন্ততে পোহরলে আসব ঘটনার প্রকৃত রহস্য। ইফালে শশাঙ্কর মৃত্যুর উচিত তদন্ত দাবি জানার লগতে ন্যায়ের দাবি জানাইছে পরিয়ালের লোকে। হয় আমি এটা ন্যায় বিচারিছো আরক্ষীর ওসর আমি আর এটা কিনো কম এটা আরক্ষীয় প্রপারকে ইনভেস্টিগেট করক আর এই দীপাঙ্কর বরাক যেহেতু এটালেকে আটক করা নাই আরক্ষীয় তো আটক করক তাই এই প্রকৃত ইয়াক আটক করলেহে আমি গোটেই রহস্যটো আমি ফাদিল হব বলে আশা করছো। অসমীয়া প্রতিদিন ডিজিটাল সংবাদ বিশ্বনাথ চারিআলী।